ৰাতিপুৱা তই জুবিনদাৰ কথা কয় গালি পাৰিব হলে তোৰ উঠু ইটা আটা কৰিব লাগে A few moments later. মই ব্যক্তি দি স্কুলত যাও দেৰি হৈছে খাইছো দে যাও যাও জুবিনৰ কথা ভাবি থাকি দিয়া ভাল পাব এই কি ভাবি আছা মই দেখতে চালে খাওয়া নাই স্যার খালি জুবিনৰ কথা ভাবি থাকিলে হ'ব নেকি তই পঢ়িবা নালাগে মই লেখা দিয়ে নিদি লেখনৰা ঘৰত কম তোৰ পঢ়িবা তই পঢ়িবি জুবিনৰ আব্বাতে ভাবি থাকিয়া এতিয়া পঢ়াৰ টাইম হয় নে নহয় তোৰ তই পঢ়িবা লাগে খালি প্ৰগ্ৰাম আছে কলে জুবিনৰ প্ৰগ্ৰাম আছে এ বাদ দি এটা পৰীক্ষা তাড়াতাড়ি খাবার দিন না আপনি যে সুবিধা করবেন একটু যে এটা রং অবস্থা দিয়ে বলে খাবা না যাও দাদু ধুয়ে গেল মোর হাত ধর ধীমি কি চিলিকা হাহিরে এই চলি তো এখানে পড়তে গেল কই আইরন লাগে বলে খবর নাই খালি জুবিনের প্রবলেম চাইলে কাম যাব খালিতে পরীক্ষা কিলা কবাই নরে ইজি করে কথা খুরি খুরি রূপালী পরীক্ষার বইখান লয় ওটা কেনকে যাও ফেল করলো সারা কলায় নিদিন মায়া বা কি রুদ্রমূর্তি ধরে এসি হই হবে জামালি মহা জয় জুবিন্দা ও মাই আগো খাই কেসু আ কি হল পরীক্ষা পাস করছাম দেখা মই মিঠাই আনি থৈ দিছো যা মানুহ মাত দিয়ে যা গোটাই গাঁওখন মাতি লৈ আহিবি মাতিবিলাক চাহ খাওয়াকে আমাৰ এইখন বহি যাব পাছ কৰিছো দে বহি মাষ্টৰ আমাক আগে ফোন কৰি গৈছে তোক আজি বেটা খালি জুবিনৰ প্ৰগ্ৰাম পগলা হৈ থাকবো ক্লাছতো কিজানি এয়া ভাবি থাকে আজি এইটা পৰীক্ষা দেখিলা কছ হৰকা হোক ই আজি হৰকা হোক ইয়াক মাৰিয়ে পেলাম এইগিলা চলি থাকি ঘৰে কোন মাত খেলাব নালাগে Jubinda. Mana dah kan dah lagi jauh, orang dah bijou.
এইবোৰ কি কৰিব খুজিছে? ল'ৰাজনক এতিয়া পুখুৰীত ঢাকা মাৰি দি কি কৰিব খুজিছে? মাৰিব খুজিছে? আপোনাৰ মগজু বিকৃতি ঘটিছে নেকি? কিহৰ কাৰণে ইয়াক মাৰিব খুজিছে? পৰীক্ষাত ফেইল কৰাৰ বাবে? নহয় ছাৰ, ই মোৰ চব সন্মান হাৰি দিলা। খালি জুবিন পঢ়াৰ টাইমতে জুবিন পঢ়া লাইফটো নিজক শেষ কৰিলে মোক ওলাব নোৱাৰা কৰিলাম। ই বাৰু সৰু ল'ৰা, আপুনি ইয়াক ভালদৰে বুজাব লাগে। আৰু তুমিও এতিয়া ইমান হোৱা নাই নহয়, যেতিয়া জুবিনদাৰ কথা ভাবিব লাগে তেতিয়া জুবিনদাৰ কথা ভাবিবা। পঢ়া টাইমত তুমি পঢ়িবা, বুজিছানে? এতিয়া জুবিনদা বাৰু আমাৰ মাজত নাই, তথাপিও তেওঁ অমৰ, তেওঁ আমাৰ মাজত সদায় থাকিব। আজিৰ পৰা তুমি ভালদৰে পঢ়িবা আৰু ৰিজাল্টটো ভাল কৰিবা। পাপা মোক মই ডাঙৰ একো নহয়, যোৱা এতিয়া আৰু নতুনকৈ আৰম্ভণি কৰা। যোৱা এতিয়া, এইবোৰ কথা আৰু দ্বিতীয়বাৰ আপুনি কেতিয়াও নাভাবিব।